মাজনে তোমাকেই থাকিব নোৱাৰে। সেইদিনা মই তাইক জোৰ কৰি লৈ গৈছিলো, আজি তাই মোক জোৰ কৰি লৈ আহিল। মোৰ দৰে বহু ল'ৰা আহিব জানো, সেই বুলি তোমাৰ জীৱনটো শেষ কৰিব নোৱাৰা। তোমালোকৰ আঙুলিৰ মূৰত পুতলা হৈ বহুত নাছিলো, আৰু পুতলা হ'বলৈ নাযাওঁ দিয়া অনামিকা। গুড বাই। আপুনি যলৈকে যাই যাওঁ, এইখন ঘৰৰ বোৱাৰীক কলৈকো লৈ নাযাব। দাদা, তই মৰমৰ শেহৰ কষ্ট মই পাই থৈছো ভাইটি, তোক অন্তত সেই কষ্ট খাবলৈ নিদিওঁ মই। আৰু আপোনাকো কৈছো হাজৰিকা দেউ, টকা পইচা অহংকাৰেৰে জীৱনটো জুখিব নাযাব, ফুপুলা অহংকাৰে জীৱনটোকো ফুপুলা কৰি পেলাব, নোটৰ বান্দিলেৰে মৰমবোৰ জুখিব নাযাব, চকু পানীত এটি নোটবোৰ নষ্ট হৈ যাব। কিন্তু তুমি যোৱা পাবা, ভাল হ'ব দিয়া মোক প্লিজ। ৰাঘৱ ডাইভাৰে হিচাপ কেতিয়াও সদায় নহয়। উৎসৱবোৰ আহে আৰু যায়, কিন্তু ৰাঘৱৰ জীৱনত এইবাৰহে যেন উদযাপন হ'ব প্ৰকৃত আনন্দ উৎসৱ।